वाला 150 लीजिएगा। हाँ थोड़ा कम कर दीजिए 150। हेलो गाइस की खबर आपलोक आशा कर आपलोक सकलरे ভালে আছে মই বৰ্তমান ভালেই বাৰু এতিয়া যাবলে উলাইছো ধুনুক ড্ৰয়িং ক্লাছত নিছো এতিয়া দুটাৰ পৰা ক্লাছ থাকে এই 1:30 বাজিলে এতিয়া 2টা খুজকাই যাম কাৰণে অকমান সারিয়ালি হয় খুজকাই যাম এখন অকমান আগতেকে উলাই গৈছো এটা গেট সেট তলা মাৰি লওঁ ধুনু এটো ধৰা ধৰা এটো মই গেটখন তলা মাৰি লওঁ হা এটো নাই ৰটো বহুত চুকা হৈছে আজি গৰমো হৈছে रिक्सा पाले रिक्सा जब लगे ये वाला 150 लीजिएगा। हाँ थोड़ा कम कर दीजिए 150 में दे देगा। এটা কি হল আমি বোকাখাত গৈ থাকোঁতে মানে ৰাস্তা কাষতে বিহৰা বজাৰ কাষতে এনেকৈ গাড়ী চাৰিবোৰ বিকি আছে বেটাৰ কাৰণে এখন চাই দিছোঁ কম দামতে দি আছে ৰাজস্থানৰ পৰা আহিছে বুলি কৈছে থোৰাটো কাম কৰি দিজে নেৰেগা ইয়াতে আকৌ খুব ধুনীয়া মানে বস্তু এটা দেখিলোঁ এইটো দেখি মেলি লওঁ বুলি ভাবিছোঁ এইটো 200 টকা কৈছে 100 টকাত দিছোঁ 100 টকাত দিছে বাৰু এইটো লৈ যাওঁ ললোঁ এইটো ডেকৰেশ্যন মানে এইটো কৰা ধুনীয়া লাগিছে এইকাৰণে লৈ ল'লোঁ দুপিচ আহেগা 650 वो भैया तो 700 में दे रहा था 700 लीजिए ना 700 में होगा ये वाला 100 लीजिएगा दोनों मिलाकर 500 लीजिए ना नहीं नहीं 500 होगा तो दे दीजिए वो वाला खोल के दिखाइए थोड़ा আমি আহিছিলোঁ কালি বোকাখাত এতিয়া আজি যামগৈ ডাঙৰ মায়ে মানিমুনি অকণমান ছিঙি দিছে বাৰীৰ পৰা মই ডাঙৰ মাক দেখাই দিছোঁ এইখিনিতে মানে মই ডাঙৰ মাক ভিডিঅ' কৰি থাকোঁতে এই পৰিলোঁ ওপৰ বা তললৈ একদম পৰি গ'লোঁ চুচৰি মেলি ক'ৰবাত ডাঙৰ মায়ে মানিমুনি বুটলি আছে আমি আজি যামগৈ দেৰগাঁও সেইকাৰণে মানিমুনি অলপ চিঙি দি আছে এতিয়া মই আপোনালোকক দেখাম আমাৰ ধনশিৰি দলংখন RCC দলংখন চাব পাৰিব আমাৰ ধনশিৰি দলং আমাৰ ঘৰৰ কাষতে লাগি আছে এতিয়া মই আপোনালোকক দেখাম আমাৰ মায়ে দলংখনত উঠি দেখাব আপোনালোকক লাগি আছে এইখন হৈছে দলংখনৰ নাম আছে বাৰু কি দলং জনা দলংখনত উঠি গৈ আছে এই দলংখনৰ নাম কি জানেনে পুৰকি দলং ৱা ধুনুৱে গৈছে আমাৰ ধনশিৰি দলং আমাৰ ঘৰৰ দলং পুৰকি দলং ধৰি ল ধুনু ধৰি নলওঁ কেলে এই হ'ব নালাগে গুচি আহ আৰু হৈ গ'ল গুচি আহ তাকো উঠাই দিওঁ আহ হৈ গ'ল মুনু ধৰি নলওঁ কেলে লাটোক ধুনু দলংখনৰ নাম কি হয় ধনশিৰি দলং পুৰকি দলং এইফালে আমাৰ বাহনী মুনু দলংখনত উঠি কেনেকুৱা লাগিলে হা মই নুঠো মই পৰিম সেইকাৰণে নুঠো আৰু দলংখনত
কেন কা লাগিলে দলংখনৰ ৰুটি কেন কা লাগিলে কৈ দিয়া ভকে এই জুপা আমাৰ কুন্দুলিছা এই জুপৰমাই মানিমুনি বুটলি আছে আমি ঘৰলে লৈ যামগে আজি যাম যে এখানে মানিমুনি বুটলি দি আছে আমাৰ ঘৰৰ পা এফালে বেক সাইডে ভিউটো বহুত ধুনিয়া দেখিছে বেয়া হ'ব ন এইখিনি এদৰ থৈ দি নালাগে ধুব কি সিঙিলা তুমি মানিমুনি সিঙিছি ডাঙৰ মানিমুনি ন নিজৰ বাৰীৰ হয় নিজৰ বাৰী কিহৰ লগত খাম মাছৰ লগত মাছৰ লগত খাম ঠিকে আছে ভাল কাম কৰিলা আই এতিয়া লা দেগাও আহি পালো আহি পোৱাৰ পাছত লাটোৰ দাঁতৰ বিষ লাটো আমাৰ ইমান ভাল লৰা দাঁত ভাঙিব লৈছো কৈ দিয়া ইমান ভাল লৰা আমাৰ দাঁত ভাঙিব দিছে মা কৈ দিয়া মোৰ লাটোৰ গোটেই দাঁতখিনি ময়ে ভাঙি দিছো এই দাঁতটো চফা কৰি আছে বাবুয়ে আজি বাবুয়ে খানা বনাব তৰাগাজ আৰু কি তিতা কেৰেলা কি আলু ভাজি তৰাগাজ আৰু এইটো ছিজনত কি কি মানে তৰাগাজ আৰু কেৰেলা খাব লাগে বুলি কয় ছিজনত খাব লাগে তৰাগাজ আছিলে মই বনাব নাজানো বাবুয়ে বনাব তৰাগাজ আৰু ফুলা আলু ভাজি তেনেকৈ এই চফা কৰি আছে চফা কৰিবৰ পাছত এইখিনি বনাব তাৰপাছত তিতাকেৰেলাটো মই বনাম শুকান ভাজি কৰিম আৰু এইখিনি এতিয়া ৰেডি কৰি লৈছে ৰেডি কৰাৰ পাছত কেৰাহীত তেল দিছে তেল দিয়াৰ পাছত এয়া তৰাগাজ আৰু সৰু আলু এইখিনি ভাজি ল'ব